হ্যালো রাইজ, কেনে আছে? আপনি জানেনে ঠেটুয়ে লগা জগত কপি উঠা আর হরর মানে ভূতর ফিল্ম চা দুইটাই বেলেগ বেলেগ কথা, দুইটার মজার একো মিল নাই। কিন্তু সাবলে গেলে একটা মিল দেখুন আছে, আর সেই মিলটি হল দুইটা কাম করতে আমার গার নুম শিয়রে উঠে। মানে এই গার নুম শিয়রে উঠাটাকে আমি ইংরাজিত গুজ বাম্পস বলে কম। কিন্তু আজির প্রশ্ন হল, আজির ফ্যাক্ট হল, আমার এই গার নুম অর্থাৎ গুজ বাম্পস কেউ আহে, ইয়ার কারণটা কি এই বিষয়ে জানাবলে চলক আমি একবার হোক ফ্যাক্টর দুনিয়ালে। আমার যেটা ঠান্ডা লাগে বা শরীর কিনা বেলেগ ধরনের ভাব একটা জাগি উঠলে, এই ধরো আপনি কিনা একটা চাই ভয় খালে বা ভয় খালে সেয়া লাগিলে আপনি সিনেমা এখন চাই হোক বা কিনা কিতাব এখন ভয় লাগা উপন্যাস এখন পড়িয়ে হোক, আপনি মাঝ রাতে পড়িছে আর তেমন সময় সেই কাহিনীটি পড়ি আপনার ভয় লাগি যাব পারে। আর সেই ভয় লাগিলে কি হয়, আমার গার নুম শিয়রে উঠে। আর গার নুম শিয়রে উঠার ইংরাজিক গুজ বাম্পস বলে কোয়া হয়, যেটা মানে আগতে এবার উল্লেখ করলো। আর ইয়াক গুজ বাম্পস বলে এই কারণে কোয়া হয় কেন, ইয়াক দেখাত গুজ নামের পক্ষী একটা ছালখনের নিচিনাই লাগে, যদিহে সেই পক্ষীটির ছালখনের পর পাখিবর আঁতরাই দিয়া হয় তেতিয়া দেই। এই গুজ বাম্পস আমার সময় পূর্বপুরুষসকলের অহা, অকল মানুষ বুলিয়ে নহয় জীব জন্তু বা চৰাই চিৰিকটিৰ ক্ষেত্ৰতো এই গুজ বাম্পস দেখিবলে পোৱা যায়। উদাহরণস্বরূপে আপনার ঘরটা পিঠা কুকুর পাৰ চৰাই বা মেকুৰী এইবিলাকলে মন কৰিবচোন, সিহঁতৰ মাজতো কেতিয়াবা কেতিয়াবা গুজ বাম্পস হোৱা দেখা যায়। কুকুর মেকুৰী নুমবোৰ থিয় থিয় হৈ যায় বা পাৰটো পাখিবোৰ একদম খাৰা খাৰা হৈ যায়, দুইটাই একদম গুজ বাম্পসৰ লক্ষণ। এতিয়া কথাটো হল মানুহৰ দেখত এই গুজ বাম্পস কেতিয়াৰ পৰা আহিলে, যিহেতু মই আগতে উল্লেখ কৰিছিলোঁ আমাৰ পূৰ্বপুৰুষসকলৰ পৰা গুজ বাম্পস অহা। এতিয়া পূৰ্বপুৰুষসকলে বুলি ক'লে আপোনাৰ কি বুজে? একদম সহজ ভাষাত যদি আমি ক'বলৈ যাওঁ তেন্তে দেখোঁ, মানুহ যেতিয়া আগতে আদিম আছিল, আদিম মানুহবোৰ জংঘলত বাস কৰিছিল আৰু তেতিয়াও তেওঁলোকৰ গাটো নোমাল বা নোমেৰে আবৃত্ত হৈ আছিল। আৰু এই আদিমসকলে আমাৰ পূৰ্বপুৰুষ আছিল আৰু এওঁলোকেই সময়ৰ সোঁতত বিকশিত হৈ হৈ আজিৰ এই ৰূপটো পালে বা পালোঁ। আৰু যেনেকৈ আমি ক্ৰমবিকশিত হৈ হৈ গ'লোঁ আৰু তেনেকৈ আমাৰ গাৰ নোমবিলাক হেৰুৱাই হেৰুৱাই গৈ থাকিলোঁ আৰু। কিন্তু পূৰ্বপুৰুষসকলৰ দৰে আমাৰ সৰুত সেই ডাঙৰ ডাঙৰ নোমবোৰ আজিকালি মানৱ দেহত নাথাকিলেও পূৰ্বপুৰুষসকলে দিয়া সেই গুজ বাম্পছ, সেই গাৰ নোম শিয়ৰি উঠা যিটো কাৰক, সেই কাৰকটো আজিও আমাৰ শৰীৰত থাকি গ'ল। এতিয়া কথা হ'ল আমাৰ সৰুত সেই গুজ বাম্পছ হৈছিল কিয়? যিহেতু আমি ইতিমধ্যে গম পালোঁ যে এইটো এটা প্ৰকৃতিয়ে নিজে নিজে দিয়া এটা প্ৰক্ৰিয়া, ইয়াৰ এটা ইভলিউশ্যনৰ কাৰণেও আছে। এতিয়া চাওক, প্ৰত্যেক জীৱই এই দুনিয়াত টিকি থাকিবৰ কাৰণে কিবা নহয় কিবা এটা সংগ্ৰাম কৰিব লাগে। সেই সংগ্ৰামটো কিহৰ সংগ্ৰাম? খোৱাৰ সংগ্ৰাম। এতিয়াৰ কথা বেলেগ বাৰু, আজিকালি আমি সংগ্ৰাম কিহৰ কাৰণে কৰোঁ? আমি জীৱিকাৰ কাৰণে কি কাম কৰোঁ? হয়তো আমাৰ এটা চাকৰিৰ প্ৰয়োজন হয় বা আমাৰ ব্যৱসায়ৰ প্ৰয়োজন হয় আমি জীয়াই থাকিবৰ কাৰণে। কিন্তু আগৰ দিনত সেই আদিম মানৱৰ কথা ভাবক, তেওঁলোকে জীয়াই থকাটোৱে এটা মানে বেলেগ এটা চেলেঞ্জ আছিল দিনটোৰ কাৰণে। আৰু তেওঁলোকে যেতিয়া ৰাতিপুৱা ওলাই যায়, কোন জীৱই কেতিয়া আক্ৰমণ কৰে কি কৰে একো ঠিক নাই, যিটোক আমি ছাৰ্ভাইভেল বুলিও ক'ব পাৰোঁ। প্ৰথমে আমি জীৱ জন্তুৰ উদাহৰণকে ল'ব পাৰোঁ। এই ধৰক এটা সৰু মেকুৰীৰ সন্মুখত, মানে সৰু মেকুৰী নহয়, ডাঙৰ কুকুৰৰ সন্মুখত যেতিয়া সৰু মেকুৰী এটা আহি যায় নহয়, তেতিয়া চাব মেকুৰীটো একদম নুম চুম একদম থিয় কৰি একদম মস্ত ডাঙৰ এটা একদম এই ভয়ানক ৰূপ লয়। সেই কিউট দেখা সেই মেকুৰীটো একদম দানৱৰ দৰে এটা ভয়ংকৰ ৰূপ পাই যায়। আৰু প্ৰকৃতিয়ে সেই পৰিস্থিতিটো সৃষ্টি কৰিছে তেনেকৈ যাতে সেই মেকুৰীটো এটা ভয়ানক ৰূপ পায়। গুজ বাম্পছৰ জৰিয়তে সেই মেকুৰীটোৰ পৰা ভয়ানক ৰূপটো প্ৰকৃতিয়ে এনেকুৱাকৈ ক্ৰিয়েট কৰিছে যাতে মানে সেই ডাঙৰ যিটো ভয়ানক ৰূপ পালে, সেই ভয়ানক ৰূপটোৰ ফলত মেকুৰীটো আৰু অলপ ছাৰ্ভাইভেলৰ চান্স তেওঁ বাঢ়ি গ'ল, মানে আৰু টাইম টিকি থাকিলে, মানে তাৰ জীয়াই থকাৰ যিটো চান্স, সেই চান্সটো বাঢ়ি গ'ল এই পৃথিৱীত। যাৰ ফলত সেই মেকুৰীটোৱে বেলেগ কোনো পক্ষ বা শত্ৰুৱে আক্ৰমণ কৰাৰ আগতেই নিজক সুৰক্ষা দিব পাৰে। আৰু সেইকাৰণে এই গুজ বাম্পছক ডিফেন্স মেকানিজম অৰ্থাৎ সুৰক্ষা কবচ বুলি ক'ব পাৰি। আৰু এয়াই প্ৰকৃতিৰ নিয়ম, সেই আদিম মানুহৰ ক্ষেত্ৰতো সেই একেই হৈছিল। যিহেতু আমাৰ আদিম পূৰ্বপুৰুষসকলৰ দেহটো নোমাল আছিল, ইভলিউশ্যনৰ ফলত আজি আমি এই ৰূপ পালোঁ, কিন্তু আমাৰ শৰীৰত গাৰ নোম থিয় হোৱাৰ এই প্ৰক্ৰিয়াটো আজিও থাকি গ'ল। বৰ্তমান সময়ত গুজ বাম্পছৰ আমাৰ শৰীৰত ইমান এটা প্ৰয়োজন নাই, কিন্তু ই এটা নেচাৰেল গিফ্ট হিচাপে আমাৰ শৰীৰত আজিও ৰৈ গ'ল। এই গুজ বাম্পছে আজিৰ মানুহক বিশেষভাৱে সহায় নকৰিলেও নহয়, পশুপক্ষী আৰু জীৱ জন্তু কিন্তু এই গুজ বাম্পছে আজিও সহায় কৰে। উদাহৰণস্বৰূপে ঠাণ্ডাৰ দিনটো আমি ল'ব পাৰোঁ। ঠাণ্ডাৰ দিনত একদম খুব যেতিয়া শীতল একদম ঠাণ্ডা জেগা হয় বা ঠাণ্ডা ঠাই হয়, তেতিয়া কি হয়, এই জীৱ জন্তু বা চৰাই চিৰিকটি বুলি একদম জুপুকা লাগি থাকে। আৰু জুপুকা লাগোঁতে কি হয়, তেওঁলোকৰ বডিৰ পৰা নোমবোৰ থিয় হৈ যায়, মানে গুজ বাম্পছ তেওঁলোকৰ বডিত ক্ৰিয়েট হয়। আৰু এই গুজ বাম্পছৰ ফলত তেওঁলোকৰ গাটো একদম উমাল হৈ থাকে, মানে সহজ ভাষাত ক'বলৈ গ'লে তেওঁলোক একদম গৰম হৈ থাকে আৰু তেওঁলোকৰ গাটো। ইমানখিনিলৈকে আমি গম পালোঁ যে ঠাণ্ডাৰ বতৰত কিয় গুজ বাম্পছ ওলায় আৰু ইয়াৰ ইভলিউশ্যনৰ কাৰণটো আমি গম পালোঁ। এতিয়া আহিছোঁ হৰৰ, মানে অৰ্থাৎ ভূতৰ কাহিনী চালেও আমাৰ একদম গুজ বাম্পছ ওলায়। অঁ, আজিকালি ভূত নাথাকে বাৰু, ভূতনি থাকে, মানে ভূতবিলাক চাবচোন প্ৰায় মানে লেডিয়ে হয়, মানে মহিলাই থাকে মানে চিনেমাবিলাকত। আজি মানে হলিউডেই হওক বলিউডেই হওক চাবচোন, আমাৰ জলিউডতো মানে ভূতবিলাক প্ৰায় লেডিয়ে থাকে, বাৰু সেইটো বেলেগ কথা বাৰু। আমাৰ সেইবোৰ চালে আমাৰ একদম গাৰ একদম শিয়ৰি উঠে, এই ভূতৰ কাহিনীবিলাক মানে হৰৰ কাহিনী, ভূতৰ কাহিনীবিলাক চালে।
আমি যেতিয়া কিবা এটা কাহিনী বা হৰৰ কাহিনী বা হৰৰ ঘটনা খুব মনোযোগেৰে চাই থাকোঁ বা খুব মনোযোগেৰে পঢ়ি থাকোঁ নহয়, তেতিয়া আমাৰ বডিয়ে চাইণ্টিফিকেলি এইটোৱে অনুভৱ কৰে যে আমাৰ শৰীৰটো কিবা নহয় কিবা এটা কিন্তু বিপদত আছে। তেতিয়াই আমাৰ কিডনীৰ ওপৰত থকা এড্ৰেনেল গ্লেণ্ডৰ পৰা এড্ৰেনেলিন নামৰ এটা হৰমন ওলায় আৰু সেই এড্ৰেনেলিনেই গোটেই বডিত বিয়পি আমাৰ ছালৰ ভিতৰত থকা মাছলছত কণ্ট্ৰেক্ট কৰে আৰু সেই সময়তে আমাৰ গাৰ নোম শিয়ৰি উঠে। আৰু এই বস্তুকে আমি আৰু অলপ সহজ ভাষাৰে জানিবৰ কাৰণে আমি এখন চিত্ৰৰ আশ্ৰয় ল'ম। ইয়াৰ চিত্ৰত আপোনালোকে দুটা ফিগাৰ দেখিছে, ইয়াৰ নাম্বাৰ ওৱান আৰু ইয়াৰ নাম্বাৰ টু। প্ৰথমতে আমি নাম্বাৰ ওৱানলৈ আহিছোঁ। ইয়াত এই দীঘল যি আজডাল দেখিছে নহয়, সেয়া আমাৰ স্কিন অৰ্থাৎ আমাৰ গাৰ ছালখনক বুজোৱা হৈছে। গাৰ ছালখনত ইয়াৰ হেয়াৰ অৰ্থাৎ গাৰ নোমডালক দেখুওৱা হৈছে। এই নোমডালত চাওক, নোমডাল গোটেই ছালৰ ভিতৰলৈকে সোমাই আছে আৰু ওপৰৰ ফালে পৰি আছে। ইটো চিত্ৰত কিন্তু নোমডাল থিয় হৈ থকা দেখা হৈছে। ইয়াত যে আপোনালোকে নোমডাল ভিতৰলৈকে আপোনালোকে সোমাই থকা দেখিছে নহয়, সেই ৰিজনটোক আমি হেয়াৰ ফলিকল বুলি কওঁ। এই পাৰ্টটোক, এই যি হেয়াৰ ফলিকল আছে সেয়া লিভিং আৰু যি ওপৰৰ নোমডাল আছে সেয়া নন লিভিং। মানে তলৰ নোমডাল জীয়াই থাকে আৰু ওপৰৰ নোমডাল মৰা। সেইকাৰণে চাবচোন, ওপৰৰ নোমডাল বেছ কেঁচি এখনৰ যদি আমি কাটি দিলেও নহয় আমি দুখ নাপাওঁ, কিন্তু আমি যেতিয়া নোমডাল উঘালি দিব বিচাৰোঁ নহয় তেতিয়া কিন্তু আমি দুখ পাওঁ, কাৰণ তলৰ নোমডাল মানে হেয়াৰ ফলিকলডাল জিন্দা আছে। হেয়াৰ ফলিকলৰ সৈতে আপোনালোকে দেখিবলৈ পাইছে এটা মাছলছ জইন হৈ আছে স্কিনৰ সৈতে। এই মাছলছৰ নাম এৰেক্টৰ ফিলাই মাছলছ। এয়া আমাৰ নৰ্মেল কণ্ডিশ্যনত যেতিয়া আমাৰ গাৰ নোম শিয়ৰি নুঠাকৈ থাকে তেতিয়াৰ। এতিয়া আমি ছেকেণ্ড ফিগাৰটোলৈ গ'লে আমি গম পাওঁ যে এনেকুৱা কি ঘটে আমাৰ মাছলছৰ লগত য'ত নেকি আমাৰ গাৰ নোম শিয়ৰি উঠে। তো আপোনালোকে ইয়াত চাওক, এৰেক্টৰ ফিলাই মাছলছটোলৈ চাওক। সেইটো চিত্ৰত থকা মাছলছটোতকৈ এইটো মাছলছ ডাঙৰ। যেতিয়া আমাৰ ভয় লাগে, ঠাণ্ডা লাগে, তেতিয়া এই মাছলছটো কণ্ট্ৰেক্ট হৈ যায়, যাৰ ফলত হেয়াৰ ফলিকলটো ষ্ট্ৰে ইৰেক্ট পজিশ্যনলৈ আহি যায়। হেয়াৰ ফলিকলটো যেতিয়া ইৰেক্ট হৈ যায় তেতিয়া স্কিনৰ ওপৰত থকা হেয়াৰডালো থিয় হৈ যায় আৰু ছালৰ ওপৰত আপোনালোকে যে দেখে সেই গুটি গুটিবোৰ যে হৈ যায়, সেই নোমডালৰ কাষে কাষে যে গুটি গুটি হৈ যায়, এই চিত্ৰটো চালে গম পাব নোমডালৰ কাষত দুটা যে গুটি আছে, এই যে গুটি গুটিবোৰ হৈ যায়, সেই গুটি গুটিবোৰৰ ওপৰতে আমাৰ নোমবোৰ থিয় হৈ থকা দেখা যায়। ইয়াকে আমি গুজবাম্পছ বুলি কওঁ। এতিয়া আহিছোঁ থাৰ্ড কাৰণটোলৈ। বহু ক্ষেত্ৰত কি হয়, আমি গান শুনি থাকিলে মানে মিউজিক এটা আমি খুব ভালদৰে যদি শুনি থাকোঁ তেতিয়াও আমাৰ গুজবাম্পছ ওলায়। ইয়াৰ কাৰণ কিনো? সেইটো বহুত আজব কথা। যেতিয়া আমি কিছুমান মিউজিক শুনো তেতিয়া আমাৰ গাৰ নোম শিয়ৰি উঠে। ইয়াৰ কাৰণটো কিন্তু আমি এতিয়াও ঠিকমতে বুজা নাই। এটি থিয়ৰীৰ মতে মিউজিকৰ লহৰ, কোনো এটা নতুন সুৰৰ আগমন আদিৰ ক্ষেত্ৰত আমাৰ মগজুত এক এলাৰ্ম ক্ৰিয়েট কৰে। মানে আমাৰ মগজুতে ভাবে, আৰে এইটো কি নতুন বস্তু আহি গ'ল, কিবা বেলেগ ধৰণৰ দেখোন। কিন্তু যেতিয়া আমাৰ মগজুতে গম পাই যায় যে এইটো এটা মিউজিকহে, তেতিয়াই তাতে চব ছাছপেন্স তাতে খতম। আৰু এই সৰু সময়খিনিতে হোৱা দুটা বেলেগ বেলেগ এক্সপিৰিয়েঞ্চৰ কাৰণে আমাৰ শৰীৰত এড্ৰেনালিন হৰমন ওলাই আহে আৰু আমাৰ গাৰ নোম শিয়ৰাই তোলে। ভিডিঅ'টো আপোনালোকে ইমানখিনি সময়ৰ বাবে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিলোঁ। পুনৰ লগ ধৰিম নতুন ভিডিঅ' লৈ। তেতিয়ালৈ সকলোকে বিদায়।